নমস্কাৰ এক্সাম এছপাৰেণ্ট আছাম চেনেলৰ অন্য এটি ভিডিঅ'লৈ সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টিত আমি আগন্তক গুৱাহাটী ইউনিভাৰ্চিটি বি এড এণ্ট্ৰেন্স এক্সামৰ কাৰণে প্ৰয়োজনীয় কিছুমান ইণ্ডিয়ান হিষ্ট্ৰীৰ কুৱেশ্যন আনচাৰ আলোচনা কৰিম গতিকে বেছি দেৰি নকৰি আজিৰ ভিডিঅ'টিলৈ আগবাঢ়কচোন কুৱেশ্যন নম্বৰ ওৱানত সুধিছে হুৱেন মুছলিম লীগ ৱাছ ছেট আপ মুছলিম লীগ কেতিয়া গঠন কৰা হৈছিল আৰু ইয়াৰ উত্তৰ হৈছে নাইনটিন জিৰ' ছিক্স তাৰমানে ঊনৈছশ ছয় চনত মুছলিম লীগ গঠন কৰা হৈছিল আৰু কোনে গঠন কৰিছিল নবাব চালিমুল্লাহ অফ ঢাকা অ'কে চ' মনত ৰাখিব ঢাকাৰ নবাব চালিমুল্লাহে কি কৰিছিল নাইনটিন হাণ্ড্ৰেড ছিক্সত মুছলিম লীগ গঠন কৰিছিল ছ' কেতিয়াবা কোনে গঠন কৰিছিল বুলি নামটো আহিব পাৰে তেতিয়াহ'লে নবাব চালিমুল্লাহ হ'ব আনচাৰটো আৰু কিমান চনত গঠন কৰা হৈছিল তেতিয়াহ'লে নাইনটিন হাণ্ড্ৰেড ছিক্স মনত ৰাখিব নেক্সট কুৱেশ্যন হোৱেন বানাৰছ হিন্দু ইউনিভাৰ্চিটি ৱাজ চেটআপ যিহেতু বি এড এণ্ট্ৰেন্স হয় গতিকে ইণ্ডিয়াৰ ফেমাছ ইউনিভাৰ্চিটিবিলাকৰ বিষয়ে প্ৰশ্ন আহিব পাৰে হায়াৰ এডুকেশ্যনৰ লগত জড়িত কিছুমান টপিকৰ ৰিলেটেড প্ৰশ্ন আমি দেখিবলৈ পাওঁ গতিকে এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয় যে বানাৰছ হিন্দু ইউনিভাৰ্চিটি যাক আমি শ্বৰ্ট ফৰ্মত বি এইচ ইউ বুলি কওঁ ছ' এই ইউনিভাৰ্চিটিখন কেতিয়া গঠন কৰা হৈছিল আৰু ইয়াৰ উত্তৰ হৈছে নাইনটিন হাণ্ড্ৰেড ছিক্সটিন ঊনৈছশ ষোল্ল চনত বানাৰস হিন্দু ইউনিভাৰ্চিটি গঠন কৰা হৈছিলে নেক্সট কুৱেশ্যন হুৱেন ফাৰ্ষ্ট ছেচন অফ দি ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ৱাজ হেল্থ অঁ ছ'ৰি হুৱেৰ অ'কে আনচাৰটো হুৱেৰ হ'ব লাগিছিল চ' ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম যি অধিৱেশন হৈছিল বা প্ৰথম যিটো চেচন হৈছিল সেইটো ক'ত অনুষ্ঠিত হৈছিল আৰু ইয়াৰ উত্তৰ হৈছে গকুল দাস তেজপাল সংস্কৃত কলেজ অ'কে গকুল দাস তেজপাল সংস্কৃত কলেজত কি হৈছিল আই এন চিৰ ফাৰ্ষ্ট ছেচন হৈছিলে চ' এই কুৱেশ্যনটো আমি আগতেও আলোচনা কৰিছোঁ গতিকে যিসকলে নতুনকৈ আমাৰ চেনেলৰ লগত জড়িত হৈছে বা এইবাৰ বি এড এণ্ট্ৰেন্স দিব প্ৰথমবাৰৰ কাৰণে তেওঁলোকৰ কাৰণে উপযোগী হ'ব আগতে যিসকলে চাইছে তেওঁলোকে হয়তো আনচাৰটো জানেই গতিকে কিছুমান কুৱেশ্যন ৰিপিট হ'ব পাৰে যিহেতু নতুন নতুন সদস্য আমাৰ চেনেলৰ লগত জড়িত হৈ আছে গতিকে কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন আমি আকৌ দিব লগা হৈছে ঠিক আছে চ' নেক্সট কুৱেশ্যনটোলৈ আমি আগবাঢ়োঁ কুৱেশ্যন নাম্বাৰ ফ'ৰ হুৱেন চৌৰি চৌৰা ইঞ্চিডেণ্ট ৱাজ হেপেন চৌৰি চৌৰা ইঞ্চিডেণ্ট কেতিয়া ঘটিছিল আৰু আমি সকলোৱে জানো চৌৰি চৌৰা মুভমেণ্ট হৈছিল আৰু এই মৰি চৰা যিটো ঘটনা ঘটিছিলে এখন থানাত জ্বলাই দিয়া হৈছিলে আৰু এই যিটো ঘটনা এই ঘটনাটো কিমান চনত হৈছিলে উত্তৰ হৈছে ঊনৈছশ বাইছ চনৰ পাঁচ ফেব্ৰুৱাৰীত চ' তাৰিখটো মনত ৰাখিব ৰখাটো দৰকাৰ এই প্ৰশ্নটো কিন্তু বি এড এণ্ট্ৰেন্সত এবাৰ আহিছে গতিকে ইম্পৰ্টেণ্ট হয় আৰু বি এড এণ্ট্ৰেন্সৰ কাৰণে এনচিয়েণ্ট আৰু মেডিফেলতকৈ মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰি সকলোতকৈ বেছি ইম্পৰ্টেণ্ট গতিকে মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰি আমি ডিটেইলছত অধ্যয়ন কৰিব লাগিব অ'কে চ' পাঁচ ফেব্ৰুৱাৰী নাইণ্টিন টুৱেণ্টি টুত চৌৰি চৌৰা ইঞ্চিডেণ্ট হৈছিলে ছ' নেক্সট কুৱেশ্যন হু ৰ'ড দি ফেমাছ বুক ইণ্ডিকা ইণ্ডিকা নামৰ বিখ্যাত কিতাপখন কোনে লিখিছিল উত্তৰ হৈছে মেগাথিনিছ এগেইন আগতে বি এড এণ্ট্ৰেন্সত অহা প্ৰশ্ন হয় এইটো এটা ছ' মেগাথিনিছ নামৰ ব্যক্তিজনে কি লিখিছিল ইণ্ডিকা নামৰ কিতাপখন লিখিছিল ইণ্ডিয়ান হিষ্ট্ৰীৰ প্ৰশ্নটো হয় এইটো আৰু লগতে বুকছ এণ্ড আৰ্থৰ্ছ ৰিলেটেড প্ৰশ্নটো ইনক্লুড হ'ব নেক্সট কুৱেশ্যন হুৱেন বেটেল অফ বাক্সাৰ ৱাজ ফট বেটেল অফ বাক্সাৰ কেতিয়া হৈছিল আনচাৰ হৈছে ছেভেনটিন ছিক্সটি ফ'ৰ সোতৰশ চৌষষ্ঠি চনত বেটেল অফ বাক্সাৰ হৈছিলে চ' বেটেল অফ প্লাছিক কেতিয়া হ'ব বেটেল অফ পানীপথ কেতিয়া হৈছিলে গোটেইখিনি আমি ডিটেইলছত চাব লাগিব বিশেষকৈ ফেমাছ ফাইটবিলাক চাব লাগিব কাৰ কাৰ মাজত সংঘটিত হৈছিল সেইটো চাব লাগিব চ' তোমালোকলৈ প্ৰশ্ন যে বেটেল অফ বাক্সাৰ কাৰ কাৰ মাজত হৈছিল কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবা কুৱেশ্যন নাম্বাৰ ছেভেন হোৱেন উইড' ৰিমেৰিজ এক্ট ৱাজ ইণ্ট্ৰডিউছ আগতে বি এড এণ্ট্ৰেন্সত আহি যোৱা প্ৰশ্ন উইডৌ ৰিমেৰিজ এক্টখন কোনে ইণ্ট্ৰডিউছ কৰিছিল উত্তৰ হৈছে এইটিন ফিফটি ছিক্স বাই লৰ্ড কনিঙকে লৰ্ড কানিঙৰ দ্বাৰা উইড' ৰিমেৰিজ এক্টখন ইণ্ট্ৰডিউছ কৰা হৈছিল কিমান চনত এইটিন ফিফটি ছিক্সতকে ওঠৰশ ছাপন্ন চনত এই উইডৌ ৰিমেৰিজ এক্টখন অনা হৈছিল ইণ্ট্ৰডিউছ কৰা হৈছিল কুৱেশ্যন নম্বৰ এইট হু এবলিছ ডুৱেল গভৰ্ণমেণ্ট ছিষ্টেম দুৱেল গভৰ্ণমেণ্ট ছিষ্টেম যাক আমি অসমীয়াত দ্বৈত চৰকাৰ বুলি কওঁ দ্বৈত চৰকাৰ বা ডুৱেল গভৰ্ণমেণ্ট ছিষ্টেমটো কোনে এবলিছ কৰিছিল কোনে আঁতৰাই দিছিল উত্তৰ হৈছে ৱাৰেন হেষ্টিংছ ছ' ৱাৰেন হেষ্টিংছে ডুৱেল গভৰ্ণমেণ্ট ছিষ্টেমটো এবলিছ কৰিছিল কুৱেশ্যন নম্বৰ নাইন হু ৱাজ দি ফাউণ্ডাৰ অফ য়োগা দৰ্শনা চ' য়োগ দৰ্শন যোগাসনৰ বা যোগ দৰ্শনৰ প্ৰতিষ্ঠাপক কোন আছিল উত্তৰ হৈছে পতঞ্জলি অ'কে পতঞ্জলি হৈছে যোগদৰ্শনৰ ফাউণ্ডাৰ ছ' এইখিনিতে প্ৰশ্ন ৱৰ্ল্ড য়োগা ডে কেতিয়া চেলিব্ৰেট কৰা হয় সেইটো ইম্পৰ্টেণ্ট প্ৰশ্ন হয় যিটো অহাকালি আমি চেলিব্ৰেট কৰিম টুৱেণ্টি ফাৰ্ষ্ট জুন অ'কে নেক্সট কুৱেশ্যন হাৰপ্পা ৱাজ লকেটেড নিয়েৰ হুইটছ ৰিভাৰ চ' এইটো ইণ্ডাছ ভেলী চিভিলাইজেচনৰ লগত জড়িত প্ৰশ্ন হৰাপ্পা নামৰ যিটো ঠাই বা যিখিনি ছাইড আছিল সেই ছাইডটো কোনখন নদীৰ কাষত অৱস্থিত আৰু হাৰপ্পা এণ্ড মহেঞ্জাদাৰত কি কি বস্তু পোৱা গৈছিল তাৰ ওপৰতো কিন্তু বি এড এণ্ট্ৰেঞ্চত প্ৰশ্ন আহে গতিকে আমি সেইখিনিও চাব লাগিব অ'কে চ' হৰাপ্পা নামৰ যিখন ঠাই আছিল ঠাইখন ৰবি ৰিভাৰৰ কাষত অৱস্থিত ছ' ৰবি ৰিভাৰৰ কাষত হাৰপ্পা অৱস্থিত কুৱেশ্যন নাম্বাৰ ইলেভেন ফ্ৰম হুৱেৰ ইণ্ডাছ পিপল ইম্পৰ্ট চিলভাৰ চ' ইণ্ডাছ ভেলীৰ যিসমূহ লোক আছিলে তেওঁলোকে চিলভাৰ ক'ৰ পৰা ইম্প'ৰ্ট কৰিছিল তাৰমানে চিলভাৰ তেওঁলোকে ক'ৰ পৰা আনিছিল উত্তৰ হৈছে আফগানিস্তান চ' মনত ৰাখিবা আফগানিস্তানৰ পৰা তেওঁলোকে কি আনিছিল চিলভাৰ ইম্পৰ্ট কৰিছিল নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টুৱেলভ হু ষ্টাৰ্টেড দি চাকা এৰা ইন এই ডি ছেভেণ্টি এইট চ' ছেভেণ্টি এইট এ ডিত কোনে চাকা এৰা আৰম্ভ কৰিছিলে উত্তৰ হৈছে কনিষ্কে চ' কনিষ্ক হৈছে কুষানসকলৰ শ্ৰেষ্ঠ ৰজা চ' কুষান বংশৰ গ্ৰেট ৰুলাৰ আছিল কনিষ্ক তেওঁ কি কৰিছিল চাকা এৰা ষ্টাৰ্ট কৰিছিলে নেক্সট কুৱেশ্যন হু ৰ'ট হৰ্চ চৰিত ছ' কুৱেশ্যন নাম্বাৰ থাৰ্টিনত সুধিছে হু ৰ'ট হৰ্ষ চৰিত হৰ্ষৰিত কিতাপখন কোনে লিখিছিল উত্তৰ হৈছে বানৱ ভট্টকে মনত ৰাখিবা বানৱ ভট্টই হৰ্ষ চৰিত নামৰ কিতাপখন লিখিছিল কুৱেশ্যন নাম্বাৰ ফ'ৰ্টিন হু ইণ্ট্ৰডিউচ দি ছাবচিডিয়াৰী এলায়েন্স ছাবচিডিয়াৰী এলায়েন্স কোনে আনিছিলে কোনে আৰম্ভ কৰিছিলে উত্তৰ হৈছে লৰ্ড ৱেলেছলে অ'কে লৰ্ড ৱেলেছলে কি কৰিছিল ছাবচিডিয়াৰী এলায়েন্স আনিছিল আৰু ছাবচিডিয়াৰী এলায়েন্স মানে কি হয় যিটো ছিষ্টেমত আপুনি যিকোনো এজন আমাৰ ইণ্ডিয়াৰ ৰুলাৰ ইণ্ডিয়াৰ যিবিলাক ৰুলাৰ আছিলে তেওঁলোকে ইনডিপেণ্ডেণ্ট আৰ্মি ৰাখিব নোৱাৰিছিল তেওঁলোকক কোনে প্ৰটেকশ্যন দিব ব্ৰিটিছে অ'কে চ' সেইটোৱে আছিল এই চিষ্টেমটোৰ আণ্ডাৰত যিদৰে আমি ছাবচিডিয়াৰী এলায়েঞ্চটো পালোঁ ঠিক তেনেদৰে আমি ডক্টৰাইন অফ লেপছ বুলিও এটা পলিচি ব্ৰিটিছে আনিছিল সেইটো চাব লাগিব সেইটো কোনে আনি আনিছিল লৰ্ড ডেল হাউচি আৰু এই প্ৰশ্নটি কিন্তু বি এড এণ্ট্ৰেন্সত আহিছিলে যে ডক্টৰ আইন অফ লেপচ পলিচি কোনে আনিছিল উত্তৰ হ'ব লৰ্ড ডেল হাউচি অ'কে চ' সেই যিটো পলিচি আছিল সেইটোৰ মতে যদি ইণ্ডিয়ান কোনোবা ৰুলাৰৰ নিজৰ যদি বায়'লজিকেল ছান নাই তেতিয়াহ'লে সেই যিটো টেৰিটৰী আছিল সেই টেৰিটৰিখন ব্ৰিটিছৰ আণ্ডাৰত আহি যাব চ' এনেকুৱা ধৰণৰ দুটা বহুত বেছি বেয়া পলিচি বুলিয়ে ক'ব লাগিব ইণ্ডিয়াৰ ৰুলাৰসকলৰ কাৰণে ফাৰ্ষ্টটো হৈছে ছাবচিডিয়াৰী এলায়েন্স য'ত ইণ্ডিয়ান ৰজাসকলে ইণ্ডিপেণ্ডেণ্ট আৰ্মি ৰাখিব নোৱাৰিব প্ৰটেকশ্যন ব্ৰিটিছে দিব তাৰ কাৰণে ইণ্ডিয়ান যিবিলাক ৰুলাৰ আছিল তেওঁলোকে কিন্তু ব্ৰিটিছক এটা হেভি এমাউণ্ট পে' কৰিব লাগিব চ' সেইটো আছিল ছাবচিডিয়াৰী এলায়েন্স আৰু এই ছাবচিডিয়াৰী এলায়েঞ্চ ছিষ্টেমটো কোনে আনিছিল উত্তৰ হৈছে লৰ্ড ৱেলছলে চ' মনত ৰাখিব লাগিব কোনে কোনটো পলিচি আনিছিল নেক্সট কুৱেশ্যন হু ৱাজ দি ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ ফ্ৰী ইণ্ডিয়া ম'ষ্ট ইম্পৰটেণ্ট কুৱেশ্যন ফ্ৰী ইণ্ডিয়াৰ প্ৰথমজন গৱৰ্ণৰ জেনেৰেল কোন হয় উত্তৰ হৈছে লৰ্ড মাউণ্ট বে লৰ্ড মাউণ্ট বেটেন অ'কে ইম্পৰ্টেণ্ট কুৱেশ্যন লৰ্ড মাউণ্ট বেটেন হৈছে ভাৰতৰ ফ্ৰী ফ্ৰী ইণ্ডিয়াৰ প্ৰথমজন গৱৰ্ণৰ জেনেৰেল কেতিয়াবা এই প্ৰশ্নটি আহি যোৱাৰো খুবেই চান্স আছে গতিকে চাব লাগিব চ' ইণ্ডিয়ান হিষ্ট্ৰি বুলি ক'লে আমি বি এড এণ্ট্ৰেন্সৰ কাৰণে বিশেষকৈ মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী ভালকৈ চাব লাগিব অলৰেডি মই কৈছোঁ মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰি চাব লাগিব লগতে ইণ্ডাছ ভেলী চিভিলাইজেচন বা বেদিক পিৰিয়ড এইসমূহৰ ওপৰত কিন্তু প্ৰশ্ন আহি থাকে আৰু অসমৰ হিষ্ট্ৰীৰ প্ৰশ্নও আহি থাকে যিহেতু জি কে বুলি আছে গতিকে অসমটোও জড়িত হৈ থাকে চ' অসমৰ হিষ্ট্ৰিও আমি ভালকৈ চাব লাগিব চুকাফা আহোমসকলৰ শাসন ব্যৱস্থা চাব লাগিব তেওঁলোকে কে কিদৰে আৰম্ভণি কৰিছিল কোনজন আহোম ৰজাক কি নামে জনা যায় ঠিক তেনেকৈ আমি কোনখন বেটেল কাৰ লগত সংঘটিত হৈছিল কিমান স্থানত সংঘটিত হৈছিল এই গোটেইসমূহ আমি ভালকৈ অধ্যয়ন কৰিব লাগিব চ' বি এড এণ্ট্ৰেন্সৰ যিহেতু ন'টিফিকেশ্যন অলৰেডি পাব্লিছ কৰা হ'ল আৰু একজামৰ ডেটটোও দিয়া হ'ল গতিকে এতিয়া আমি ভালকৈ ষ্টাৰ্ট কৰিব লাগিব নিজৰ প্ৰিপেয়াৰেশ্যন যদি এতিয়াও কোনোবাই প্ৰিপেয়াৰচন ষ্টাৰ্ট কৰা নাই তেতিয়াহ'লে অতি সোনকালে ষ্টাৰ্ট কৰি দিয়ক কাৰণ বহুত বেছি ভাষ্ট চিলেবাছ হয় যিকে বুলি ক'লে আমি বহুতখিনি পঢ়িব লগা হয় পলিটি হিষ্ট্ৰী জিঅ'গ্ৰাফী গোটেইবোৰ ইনক্লুড কৰিব লগা হয় লগতে আমি এপটিটিউড চাবলৈ এপ্টিটিউড চাব লাগিব ইংলিছ ছেকশ্যনৰ পৰাও যথেষ্ট মাৰ্কচ আহে গতিকে ইংলিছ চেকশ্যনটো আমি স্কিপ কৰিব নোৱাৰোঁ গতিকে ইমান ডাঙৰ চিলেবাছখন আমি কম সময়ত শেষ কৰাটো ইজি নহয় কিন্তু এতিয়াৰ পৰা যদি আমি অলপ অলপকৈ হ'লেও পঢ়ি থাকোঁ তেতিয়াহ'লে আমি একজামত অলপ ভাল মাৰ্ক পাবলৈ সক্ষম হ'ম আৰু আমাৰ চেনেলতো আমি আজিৰ পৰা কণ্টিনিউছলি ভিডিঅ' প্ৰভাইড কৰিবলৈ চেষ্টা কৰিম যথেষ্ট গেপ আহি গৈছিল বহুত দিন ভিডিঅ' দিব পৰা নাছিলোঁ কিছু পাৰ্চনেল প্ৰব্লেমৰ কাৰণে কিন্তু যিহেতু পৰীক্ষা পাইছেহি এতিয়া ভিডিঅ' ময়ো দিবলৈ চেষ্টা কৰিম চ' ঠিক আছে যদি এইখিনিয়ে আছিল ভিডিঅ'টিত যদি চাই ভাল লাগিল তেনেহ'লে লাইক এটা কৰি দিব লগৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব আৰু যদি আমাৰ চেনেলটোত আজি প্ৰথম আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাষত থকা বেল আইকনটি প্ৰেছ কৰিবলৈ নাপাহৰিব থেংক ইউ ছ' মাছ